নমস্কাৰ হোম অসমবাসী এনেকা ইউটিউব চেনেলৰ সকলো জনালো শ্ব ফ্ৰেণ্ড, আজি হৈছে কাতি বিহু, অৰ্থাৎ জানে আপোনালোকে যে তুলসী ঘূৰে ঘূৰে এনেকৈ বহুত সুন্দৰ সুন্দৰ নাম প্ৰসংগ হয়। চ' অসমীয়া সংস্কৃতিৰ যি বিহু, এই বিহু আমাৰ তিনিটা, সকলোৱে জানে যে এই বিহু তিনিটাৰ আজি হৈছে কাতি বিহু, যিটো কঙাল বুলি কয়। আৰু এই বিহুটোত মানে বহুতৰে মানে কঙাল হয়, যিটো প্ৰচেছ এই দিনৰ ভাগত নহয়, মানে ৰাতিৰ ভাগতে হয়। চ' ফ্ৰেণ্ডছ, মেইন বস্তু যিটো দেখিছে আপোনালোকে, এই টেঙাটো, এই টেঙাটো মানে এই ঠগীৰ সময়ত মানে এটি প্ৰয়োজন হয়। আৰু আজি ছিঙিব, আজি সকলোৰে মানে ঠগীত মানে এটি টেঙা দেখিব বেছিকৈ। আৰু এই যি আপোনালোকে দেখিছে এই ধানটো, ইয়াত মানে সুন্দৰ টিপদান আৰম্ভ হয়। চ' আপোনালোকে গধূলি ভাগত সুন্দৰ কলং বা কলৰ পৰা জ্বলাব, মুঠতে আপোনালোকে দেখিব শিল লগত এটি পিঠা বনাব গৈছে, এটি সকলোৱে মিলি বনাইছে। চ' গাইজ, আৰু ইয়াৰ যি ঠাইখন দেখিছে, ইয়াত মানে নাম প্ৰসংগ হ'ব সুন্দৰ। চ' নাম ডাক আৰু থ, অৰ্থাৎ ডাকটো মানে আমাৰ ইয়াত আৰম্ভণি হ'ব। চ' ফ্ৰেণ্ডছ, ডেইলি ব্লগ বনাই আছোঁ, দে ৰেষ্ট পোৱা নাই, এদিনৰ পৰা এদিন ব্লগ বনাই আছোঁ, আপলোড কৰি আছোঁ, খালি আপোনালোকে ছাপোৰ্ট কৰি যাব ফ্ৰেণ্ডছ। চ' ফ্ৰেণ্ড, ভিডিঅ'টো আপোনালোকে আৰম্ভণিৰ পৰা শেষলৈ চাই যাব, আৰু আজিৰ ভিডিঅ'টো মৰম দিব, ছাপোৰ্ট কৰিব। চ' ফ্ৰেণ্ডছ, মজা হ'ব, ধামাকা হ'ব, সুন্দৰ নামৰ প্ৰসংগ গোটেইখিনি কৰা যাব। চ' আপোনালোকে খালি শেষলৈ চাব ফ্ৰেণ্ডছ, তেতিয়াহ'লে বলক একদম গধূলিলৈকে। এতিয়া গধূল হ'ল, আৰু এতিয়া চাকি তাকি জ্বলাব লাগিব, জ্বলাব কোনে সেয়ে দেখাই আছোঁ। চ' অসমীয়া যিটো পৰম্পৰা, এই যাতে আপোনালোকে সকলোৱে যাতে মানি চলক, যাতে আমি অসমৰ অসমৰ পৰম্পৰা সদায় আমাৰ বচাই ৰাখিব লাগিব, আমিয়ে জীয়াই ৰাখিব লাগিব। চ' ফ্ৰেণ্ডছ, এতিয়া মেইন মেইন পৰ্ববিলাক আপোনালোকক দেখাম, কিন্তু নাম বুলি ক'লে এতিয়া অলপমান দেৰি হ'ব, চ' সম্পূৰ্ণ দেখাম, সুন্দৰ নাম প্ৰসংগ হ'ব। চ' গাইজ, এয়া চাকি জ্বলালে, মায়ে চাকি জ্বলালে, আৰু এই যি তুলসীৰ তলত যে চাকি জ্বলাব বুলি কয়, এই চাকি জ্বলালে। আৰু এটা কথা কওঁ, এই তুলসী এটা শক্তিশালী, কাৰণ কিয়, ইয়াৰ এই তুলসী আজিৰ পৰা আৰম্ভণি হ'ব, মানে সকলোৱে চাকি জ্বলাই একদম গোটেই বছৰটো। চ' এয়া, আৰু এতিয়া যিটো সুন্দৰ নাম প্ৰসংগ হয়, সেই প্ৰসংগটো আপোনালোকে অলপ দেৰিকৈ দেখিব, ইয়াতে তুলসীৰ গুৰে গুৰে দেখাম অলপ পাছত। চ' এয়ে আছিল, ইয়াৰ পৰা নেক্সট ষ্টেপ আপোনালোকক দেখাই আছোঁ। যিহেতু ফ্ৰেণ্ডছ ৰাতি হৈছে, গতিকে পিকচাৰ কোৱালিটি আপোনালোকে দেখিছে, এয়া মায়ে থাকি জ্বলাব আহিছে এই শস্য পথাৰত, আৰু এয়া লক্ষ্মীক নমন কৰিছে, যাতে এই শস্য পথাৰত থাকি জ্বলোৱাৰ উদ্দেশ্য এটাই, আৰু লক্ষ্মীক আদৰণি জনাইছে। আৰু এই যি দেখিছে আপোনালোকে শস্যবিলাক, আৰু ইয়াৰ পৰা আমি সকলোৱে জীয়াই আছোঁ, সেইকাৰণে সকলোৱে চাকি জ্বলক আৰু সুন্দৰকৈ উদযাপন কৰক এই কাতি বিহু। সঁচাকৈ ফ্ৰেণ্ডছ, ক'বলগীয়া কথা, আৰু এতিয়াই মেইন বস্তু। চ' এয়া দেখিছে আপোনালোকে আদৰণি কৰিছে চাকি সদায়, সকলোকে ভালে ৰাখক, কুশলে ৰাখক, সকলোৰে মানে মনৰ কামনা পূৰণ কৰক, আৰু সেইটোৱে কামনা কৰিলোঁ, ধূপ চাকি চব জ্বলাইছে। চ' সেয়ে ফ্ৰেণ্ডছ, সকলোৰে মংগল হওক, তাকে কামনা কৰিলোঁ, শস্যৰে ভৰি পৰক আপোনালোকৰ। মানে আমাৰ চোতালত মানে যিটো মানে চাকি জ্বলোৱা পৰ্ব, লগতে শস্য পথৰ যিটো মানে চাকি জ্বলোৱালো, সেইটোতে দেখালোঁ, লগতে আমাৰ অলপ নাম প্ৰসংগ হ'ব, নাম প্ৰসংগ দেখাম, খালি আপোনালোকে শেষলৈ চাই থাকিব ফ্ৰেণ্ড। ফ্ৰেণ্ডছ, এতিয়া মানে আমাৰ তাতে নাম ডাকব, আৰু ডাকবই অলপ পাছত, আৰু সন্মানে পাঠক ওৰফে মোৰ মামা, আৰু এয়া দেখিছে আপোনালোকে, আৰু সুন্দৰ মানে নামৰ কি জাগাল অলপ গোটে, এইটো এইটো আমাৰ প্ৰথম হৰিধ্বনি, লগতে কীৰ্তন ঘোষাৰ প্ৰথম শ্লোক, আৰু চতুৰ্বিংশতি অৱতাৰ বৰ্ণন পাঠটো আমি পাঠ কৰিলোঁ, আৰু এতিয়া আমি নাম ডাকিবলৈ আৰম্ভ কৰিছোঁ। আৰু লগতে তুলসী গুৰু গুৰু যিটো ফেমাছ নাম, সেইটোতো গা যাব, চ' অলপ এতিয়া মানুহ আহি আছে, বহি আছে, অলপ পাছত মানে ফুল হ'ব মানুহ। চ' এনেকৈ দেখাম আপোনালোকক, এতিয়া মামা আৰম্ভ কৰিব। সরমে হাজতে হাজতে রে ফকিলু।
এনেকৈ নাম শেষ হ'ল আৰু সৰু দিনৰ আগত লগতে প্ৰসাদ বিতৰণ হৈ গ'ল। আৰু গাইজ এয়া আছিল আৰু ইয়াত দেখিছে আপোনালোকে চাহটা জলপান শৰ্মা দিয়া গ'ল চাওক আপোনালোকে এমাহ বিলাইছে শৰ্মা আমাৰ তাতে মানে প্ৰসাদ চকাত হৈ গ'ল খালোঁ আৰু লগতে এই চাহ আৰু শৰ্মা খালোঁ গতিকে বহুত বেছি ভাল লাগিল নামৰ হ'লোঁ মানে গাঁও ভূঞা মানে একে হ'ব চব একে নাম গতিকে কেনেকুৱা আপোনালোকে নিশ্চয় কমেণ্ট কৰি জনাব ফ্ৰেণ্ডছ অসমৰ যি জাতিৰ এই যি পৰম্পৰা সদায় আমাৰ আজি বচাই ৰাখক লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি সকলোকে জনাই দিব গতিকে সমূহ অসম দেখি ধন্যবাদ জনালোঁ শুভৰাত্ৰি বাই বাই টাটা।